আপুনি ব্ৰেড খাই ভাল পায় নেকি তেন্তে সাৱধান আপুনি খোৱা ব্ৰেড কিমান স্বাস্থ্যকৰ সেয়া জানি লওক হয় আপুনি ঠিকেই শুনিছে খাদ্য সুৰক্ষা বিভাগৰ চৰম অমনোযোগিতাৰ বাবেই যোৰহাটৰ মৰিয়নিত এতিয়া একাংশ হোটেল ৰেষ্টোৰা আৰু বেকাৰীত খাদ সামগ্ৰীৰ নামত অস্বাস্থ্যকৰ সামগ্ৰী যোগান ধৰি আহিছে শেহতীয়াকৈ মৰিয়নিৰ নীলাচল ৰেষ্টুৰেণ্টত থকা বিষ্ণু বেকাৰী নামৰ এখন প্ৰতিষ্ঠানৰ পৰা এগৰাকী মহিলা সাংবাদিকে ক্ৰয় কৰে এটা ব্ৰেড ঘৰত গৈ খাবলৈ খোজাত ব্ৰেডটো খোলাত ব্ৰেডৰ ভিতৰত ভেঁকুৰ ধৰা দৃষ্টিগোচৰ হয় যুৱতীগৰাকীৰ ইয়াৰ পিছতে বিষ্ণু বেকাৰীত অভিযোগ দি কোনো সুফল নোপোৱাত খাদ সুৰক্ষা বিভাগত অভিযোগ দাখিল কৰিছে মহিলা সাংবাদিকগৰাকীয়ে কালি তেৰ তাৰিখ আছিলে তেৰ নৱেম্বৰ দুহেজাৰ চৌবিছ কালি ব্ৰেডটো কিনা হৈছিলে আৰু গধূলি খুব ল'ৰালৰি যে ব্ৰেডটো লৈ অহা হৈছিলে আৰু আনি তেনেকৈ থৈ দিয়া হৈছিলে ৰাতিপুৱা যেতিয়া মই ব্ৰেডটো খুলি চাওঁ খুলি চাওঁ মানে এয়া দেখিছে পূৰা মানে ভেঁকুৰ ধৰি আছে আৰু পূৰা গোন্ধ তাৰপিছত লগালগ মোৰ মাইণ্ডত আহিলে মানে যে মই ব্ৰেডটো চাওঁ তাৰপিছত তেতিয়া মই দেখিলোঁ এইটো আপোনালোকে আৰু ইয়াতে লিখা আছে যে ফ্ৰম দাফেক্সাৰিং এতিয়া মই কেনেকৈ জানিম এইটো কি তাৰিখে বনোৱা এতিয়া খাদ্য সুৰক্ষা বিভাগে কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়াহে হ'ব লক্ষণীয় নিউজ ডেস্ক ৰিপৰ্ট নিউজ